নমস্কার, আজি জন্মাষ্টমী, সকলোকে জন্মাষ্টমীর শুভেচ্ছা জানালো। আজি জন্মাষ্টমী গতিকে মামার ঘর আহিছো। মামাহতর তাত কৃষ্ণ মন্দিরত সরকে শরাই এভাগ আগবায়, গতিকে আজি তাকে আপনার দেখাব। মই আহোতে অকন পলমে হল, গতিকে মামিয়ে পায়স বনায়ে আসলে, ভিডিওটো ভন্টি কৰি থব দিছিল, এতিয়া ভন্টির মাততে শুনিব আর আপনাদের। হ্যালো গাইজ, নবম বাই এতিয়া মোক দিছে, মই ভিডিওটো আগবঢ়াই লৈ যাম। এতিয়া মায়ে পায়সখিনি বনোৱা অলমোষ্ট হৈ গ'ল, গোটেইখিনি বস্তু দিলেই। এতিয়া মাত্ৰ নাৰিকল ৰোকাখিনি পায়সটো দিব বাকী আছে, এতিয়া উতলি আছে। আৰু আপোনালোকক কৃষ্ণ জন্মাষ্টমীৰ শুভেচ্ছা জনালোঁ। এতিয়া পলম নকৰি আপোনালোকক দেখাই যাওঁ। আৰু পায়সখিনি হৈ থাকিব, মই এতিয়া যাওঁ লাড়ু বনাম। অলপ আছে লাড়ু বনাম, আজি মিঠাৰ লাড়ু বনাম। আৰু আছে সৰু সুৰা কিবা কিবি কাম, আপোনালোকক দেখাই থাকিম। বলে পাহৰি গৈছিলোঁ মানে কি কি লৈছোঁ কেঁচা মিঠৈৰ কাৰণে। এয়া সৰু বাতিৰে, এইটো বাতিৰে, আৰু সৰু বাতিৰে দুই বাতি চাউল অলপ সময় ভিজাই থৈ দিছিলোঁ। তাৰপিছত এয়া হ'ল ৰুকি লোৱা নাৰিকল, তাৰপিছত এয়া চেনি, চেনিটো সোৱাদ অনুযায়ী। তাৰপিছত এয়া ঘি দিছোঁ, ঘি দিয়াৰ পিছত এয়া অকণমান মৌৰ ৰসটো দি দিম, আৰু মৌ জুলিলো। চাউল গুড়িখিনি চালি ল'লোঁ, এতিয়া আমি ইয়াতে দিম চেনি। চেনিখিনি দিছোঁ, এতিয়া মিলাম ভালকৈ। এতিয়া ঘিউ দি দিলোঁ, এতিয়া মিক্স কৰি আছে। আৰু এয়া আমাৰ খৰাইত আগবঢ়োৱা মিঠৈখিনি হৈ গ'ল। এতিয়া বাকীখিনি কাম মায়ে কৰিব আৰু নামঘৰৰ। মায়ে নামঘৰ কামখিনি কৰি থাকিব, মোৰ অলপ ক'ৰবাত যাবলগীয়া আছে, মই গৈ আহোঁ। বা এতিয়া খিচিৰি আৰু ভাজি বনাব, বাকীখিনি কাম মায়ে কৰিব আৰু। আপোনালোকে বাৰ লগতে চাই থাকক, বায়ে বনাব খিচিৰি আৰু ভাজি। আলুকেইটা ফ্ৰাই কৰি ল'ম, তাৰপাছত বন্ধাকবিৰ সৈতে নিৰামিষ ভাজি ভাজি। আপোনালোকে
ক্ষমা কৰি দিব আৰু কমেণ্টত জনাব যে ক'ত ক'ত কেনেকে লাগিছে, ভাল লাগিছে নে বেয়া লাগিছে জনাব, কিবা ভুল হৈছে যদি ক'ব, নেক্সট টাইমৰ পৰা আমি সেইটো ঠিক কৰিবলৈ চেষ্টা কৰিম।